हेलो एवरीवन वेलकम टू माय चैनल यूडी क्रिएशन आज साम विभाज्यता परीक्षार नियम अर्थात हरण नकरको जिकोनो संख्या दुई चार छय आठ नौ दस आदि विभाज्य है तक आम परीक्षा करिम बंधु बान्धवी एने क्वेश्चन मैं आसाम टेट रेलवे एस एस सी जी डी इरीगेशन डिपार्टमेंट अहा प्राय देखिछो আপোনালোকে যদি কোনো কম্পিটিটিভ এক্সামৰ প্ৰিপাৰেশ্যন কৰি আছে তেনেহলে এই ভিডিঅটো শেষলৈকে চাব আহকচোন আজি ভিডিঅটো ষ্টাৰ্ট কৰো প্ৰথমে আমি চাম দুইৰে বিভাজ্য নিয়ম যিবোৰ সংখ্যাৰ এককৰ স্থানত 0 2 4 6 8 থাকে সেইবোৰ সংখ্যা দুইৰে বিভাজ্য হয় ধৰা হল আমাৰ হাতত আছে 52 এই সংখ্যাটো এককৰ স্থানত 2 আছে যেহেতু 2 থাকিলে 2 4 6 8 আদি সংখ্যা থাকিলে 2 ৰে বিভাজ্য হয় হেহে এই সংখ্যাটো 2 ৰে বিভাজ্য হ'ব নেক্সট উদাহৰণ 36 36ৰ এককৰ স্থানত আছে 6 6 থাকিলে আমি জানো যে এই সংখ্যাটো 2 ৰে বিভাজ্য হয় এটো 2 ৰে বিভাজ্য হ'ব যদি 0 2 4 6 8 ৰ ফলনি 3 5 7 আদি থাকে তেতিয়া হলে 2 ৰে বিভাজ্য নহব বন্ধু-বান্ধৱীসকল এতিয়া আমি চাম 3 ৰে বিভাজ্য নিয়ম কোনো সংখ্যাৰ অংককেইটাৰ যোগফলক যদি 3 ৰে হৰণ যায় তেন্তে সেই সংখ্যাটো 3 ৰে বিভাজ্য হয় আৰু ধৰা হল আমাক এটা সংখ্যা দিয়া আছে 3 1 5 ইয়াক 3 ৰে বিভাজ্য হয়নে নহয় চাব দিছে তেতিয়াহলে আমি এই সংখ্যাকেইটাক একটা ক্রমে যোগ কৰিম 3 প্লাস 1 প্লাস 5 9 পালো আমি জানো যে 9 3 ৰে বিভাজ্য হয় সৰি 9 3 ৰে বিভাজ্য হয় হেহে এই সংখ্যাটো 3 ৰে বিভাজ্য হ'ব নেক্সট আমি 7 টু 6 লৈছো চাব লাগিব যে এইটো 3 ৰে বিভাজ্য হয় নে নহয় সো আমি এইকেইটা এই সংখ্যাকেইটা যোগ কৰি দিব লাগিব প্ৰথম আছে 7 7 প্লাস 2 প্লাস 6 ইজ ইকুৱেল টু 15 যিহেতু 15 3 ৰে 15 ক 3 ৰে হৰণ যায় সো এই সংখ্যাটো তিনি বিভাজ্য হব হরণ যায় সো এই সংখ্যাটো তিনিৰে হরণ যাব এন্ডৰ আমি 3 বিভাজ্য নিয়মটো চাব পাৰো নেক্সট আমাক দিছে 4ৰে বিভাজ্য কোনো এটা সংখ্যাৰ শেষৰ দুটা স্থানত যদি শূন্য থাকে নাইবা একক আৰু দহকৰে গঠিত সংখ্যাটো যদি 4ৰে হরণ যায় তেনেহলে মূল সংখ্যাটো 4ৰে বিভাজ্য হব ইয়াত দিয়া আছে যে কোনো এটা সংখ্যাৰ শেষৰ দুটা স্থান শেষৰ দুটা স্থান হৈছে একক আৰু দহকৰ স্থানৰ অংককেইটা যদি শূন্য থাকে দুয়োটা যদি শূন্য থাকে তেনেহলে ইয়াক 4ৰে বিভাজ্য হ'ব নেক্সট নিয়মটো হৈছে একক আৰু দহকৰে গঠিত সংখ্যাটোক যদি 4ৰে হৰণ যায় তেন্তে মূল সংখ্যাটো 4ৰে বিভাজ্য হ'ব যদি আমাক দিয়া আছে 1 2 8 আমাক দিয়া আছে চাব লাগে যে 4ৰে বিভাজ্য হয়নে নহয় চাব লাগে তেতিয়া হলে আমি একক আৰু দহকৰ স্থান অংককেইটা চাব লাগিব একক আৰু দহকৰ স্থানত আছে এককৰ স্থানত আছে 8 দহকৰ স্থানত আছে 2 8 সো এটো হ'ব 2 8 অৰ্থাৎ 28 28 ক 4ৰে বিভাজ্য হয়নে নহয় 28 ক আমি 4ৰে হৰণ কৰিব পাৰো নে নোৱাৰো 28 ক 4ৰে হৰণ কৰিলে আমাৰ 7 বাৰ যায় অৰ্থাৎ 28 ক 4ৰে হৰণ যায় 4ৰে বিভাজ্য সো এই সংখ্যাটো 4ৰে বিভাজ্য হ'ব এতিয়া আমি নেক্সট উদাহৰণ লৈছো 136 136ৰ লাষ্টৰ দুটা অৰ্থাৎ একৰ আৰু দহকৰ স্থানৰ অংককেইটা চাব লাগিব 36 আছে 36ক 4ৰে বিভাজ্য হয়নে নহয় আমি চাব লাগিব যদি 4ৰে বিভাজ্য হয় তেতিয়াহ'লে এই সংখ্যাটো 4ৰে বিভাজ্য হ'ব 36ক 4ৰে 9 বাৰ যায় অৰ্থাৎ 4ৰে বিভাজ্য হয় 4ৰে বিভাজ্য এটাকে 136 সংখ্যাটো 4ৰে বিভাজ্য হ'ব এতিয়া আছে 5ৰে বিভাজ্য কোনো এটা সংখ্যা 5ৰে বিভাজ্য হ'ব যদিহে সংখ্যাটো এককৰ স্থানত 5 বা 0 থাকে এককৰ স্থানত যি সংখ্যা আমাক দিয়া থাকে তাৰ এককৰ স্থানত 5 বা 0 থাকিব লাগিব এক্সাম্পল 35
ইয়ার একক স্থানত 5 আছে সো ইয়াক 5 এর বিভাজ্য হব নেক্সট 60 0 আছে সো এটু 5 এর বিভাজ্য হব 125 ইয়ারু একক স্থানত 5 আছে সো এটু 5 এর বিভাজ্য হব 3300 0 আছে সো এটু 5 এর বিভাজ্য হব নেক্সট আছে 1270 এই সংখ্যাটো 1270 আমাক দিয়া আছে ইয়াক 5 এর বিভাজ্য হয় নে নহয় যদি আমাক সাব দিয়ে তেতিয়া হলে আমি হরণ কৰি থাকোতে বহুত দেরি হৈ যায় হে আমি 5 এর বিভাজ্য নিয়মটো অর্থাৎ যদি 5 এককৰ স্থানত 5 বা 0 থাকে তেতিয়া হলে এইটো 5 এর বিভাজ্য হয় বুলি আমি জানো হে হেদৰে আমি কম সময়ৰ ভিতৰতে আমি এই ডাঙৰ সংখ্যা বিলাক বিভাজ্য হয় নে নহয় সাব পাৰো এবাৰ আমি সাম 6 এর বিভাজ্য নিয়ম যিবোৰ সংখ্যা 2 আৰু 3 উভয়ৰে হৰণ যায় সেইবোৰ সংখ্যা 6 এর বিভাজ্য হ'ব ধৰা হল আমাক এটা সংখ্যা দিয়া আছে সেই সংখ্যাটো 6 এর বিভাজ্য হয় নে নহয় উলিয়াব দিয়ে তেনেহলে আমি সাব লাগিব সেই সংখ্যাটো 2 ৰে বিভাজ্য হয় নে নহয় আৰু 3 ৰে বিভাজ্য হয় নে নহয় যদি দুইটাৰে বিভাজ্য হয় তেতিয়া হলে আমি গম পাম যে এই সংখ্যাটো 6 এর বিভাজ্য হ'ব এক্সাম্পল ধৰা হল আমাক সংখ্যা দিয়া আছে 72 এটা আমি চাব লাগিব 72 টু 2 ৰে বিভাজ্য হয় নে নহয় 2 ৰে বিভাজ্য হ'ব যিহেতু ইয়াৰ এককৰ স্থানত 2 আছে সো ই 2 ৰে বিভাজ্য হ'ব এটা আমি চাব লাগিব 72 টু 3 ৰে বিভাজ্য হয় নে নহয় তাক চাবৰ কাৰণে আমি ইয়াৰ 72 7 + 2 কৰিব লাগিব 7 + 2 9 হ'ব যেহেতু 93 ৰে বিভাজ্য হয় 92 যেহেতু 3 ৰে বিভাজ্য হয় তেতিয়া হলে 72 3 ৰে বিভাজ্য হ'ব 72 সংখ্যাটো আমি পাইছো যে 2 ৰে বিভাজ্য হৈছে আৰু 3 ৰে বিভাজ্য হৈছে হেহে 72 সংখ্যাটো 6 ৰে বিভাজ্য হ'ব ধৰা হল এটা আমাক ডাঙৰ সংখ্যা দিয়া আছে 21342 এই সংখ্যাটো 6 এর বিভাজ্য হয় নে নহয় চাব লাগে ইয়াক চাবৰ কাৰণে আমি প্ৰথমে জানিব লাগিব এই সংখ্যাটো 2 ৰে বিভাজ্য হয় নে নহয় এই সংখ্যাটো 2 ৰে বিভাজ্য হয় কিয়নো ইয়াৰ এককৰ স্থানত 2 আছে আমি জানো যে একক স্থানত যদি 0 2 4 8 6 8 6 এনেকুৱা সংখ্যা থাকে তেতিয়াহলে এইটো 2 ৰে বিভাজ্য হয় এতিয়া আমি চাব লাগিব যে এই সংখ্যাটো 3 ৰে বিভাজ্য হয় নে নহয় তাক চাবৰ কাৰণে আমি ইয়াৰ সংখ্যাটোত থকা অংককেইটাক আমি যোগ কৰিব লাগিব 2 প্লাছ 1 প্লাছ 3 প্লাছ 4 প্লাছ 2 এইটো হ'ব 12 এইটো হ'ব 12ক 3 ৰে বিভাজ্য হয় অর্থাৎ 3 ৰে হৰণ যায় সো 21342 3 ৰে বিভাজ্য হ'ব এনেকৈ আমি এই সংখ্যাটো ডাঙৰ সংখ্যাটো 2 ৰে বিভাজ্য পালো আৰু 3 ৰেও বিভাজ্য পালো হে 6 ৰে বিভাজ্য হ'ব বন্ধু বান্ধৱীসকল আজি ভিডিঅ'টো এইখিনিতে সামৰিছো অহা ভিডিঅ'ত আমি 7, 8, 9, 10 আৰু 11ৰ বিভাজ্যতাৰ নিয়ম চাম আপোনালোকে যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ